remember we met, I could tell by your smile. You hadn't been with a good girl like me in a while. Yeah, you were impressed. Hey guys, welcome back to Neha's Passion. So, aji eta dish na hoy, kintu eta DIY loye hisu. A DIY to ki hoyse, kau keneke banalo, bolo kahun songoi. Moi yat dukhon kathor heta loisu. E dukhon bohute purona hoy. Byabohar nokoru karone bhabilu ki eta DIY korisao. কারণ কি এনেকুৱা পুৰণা হেতাবোৰ আমি বিশেষকৈ পেলাই দিয়াই হয়। এই হেতাকিখনত ফুটা নাছিলে কাৰণে মই নিজে ফুটা কৰি লৈছিলোঁ। এয়া দেখি পাইছেনে? যদি আপোনালোকৰ ফুটা আছে তেন্তে ফুটা নকৰিলেও হ'ব। মোৰ নাছিলে কাৰণেহে মই কৰিলোঁ। সমানকৈ মই দুখন হেতাতে ফুটা কৰি লৈছোঁ। তো DIY কৰিব কাৰণে মই কেতামান বস্তু ব্যৱহাৰ কৰিছোঁ যেনেকে মিডিয়াম যোনটো ফেব্ৰিকত মিক্স কৰি ইউজ কৰিম ইয়াত মই ইউজ কৰিছোঁ য়েল্লো কালাৰ ফেব্ৰিক ব্লেক আৰু ৰেড দুটা মাৰ্কাৰ পেন আৰু টিনডাল ব্ৰাশ লৈছোঁ প্ৰথমতে মই মার্কার পেনৰ সহায়ৰে তিনটা দাগ দিম সমান সমানকে দিবলৈ চেষ্টা কৰিছো মই মাৰ্কাৰে সমান সমানকে মই ভাগ কৰি লৈছোঁ এতিয়া মই প্ৰথমতে ব্লেক কালাৰটো ব্যৱহাৰ কৰি ল'ম আপোনালোকে মনত ৰাখিব যে ফেব্ৰিক ডাইৰেক্টলি কেতিয়াও ইউজ নকৰিব সদায় ইয়াৰ লগত পানী নহ'লে মিডিয়াম ইউজ কৰিব মেক্সিমাম টাইম মই পানীয়ে ইউজ কৰোঁ বাট কেতিয়াবাহে মই মিডিয়াম দিওঁ মিডিয়াম দিলে আপোনাৰ ফেব্ৰিকটো মিহি হ'ব আৰু আপুনি য'ত কৰিছে সেয়া টেক্সচাৰো ভাল হ'ব এয়া মিডিয়াম দিলৈ মই ভালকৈ মিক্স কৰি লৈছোঁ আৰু মই ব্ৰাছৰ সহায়েৰে হেতাখনত চাৰিওফালে লগাই যাম তিনিটা পাৰ্টৰ ভিতৰত এটা পাৰ্ট লগাই হৈ গ'ল এয়া অকণমান শুকাবলৈ দিম আৰু নেক্সট হেতাখনত যাম ইয়াতো মই একেধৰণে চাৰিওফালে মিহিকৈ ফেব্ৰিক লগাই যাম আৰু এটা পাৰ্টহে লগাম একেধৰণে তেনেকৈ মই তলত লগাই যাম আৰু মাজৰ পাৰ্টটোত ৰঙা কালাৰ ইউজ কৰিম এয়া ফাৰ্ষ্ট পাৰ্টটো মোৰ শুকাই গ'ল এতিয়া মই নেক্সট পাৰ্টতো তেনেধৰণেই কৰি যাম প্ৰথমতে ক'লা কৰিম তাৰ পাছত মই ৰঙা ব্যৱহাৰ কৰিম এয়া অকণমান শুকাবলৈ দিম ভালকৈ তিনি ঘণ্টা শুকোৱা পাছত মই ইয়াত এটা ইয়াৰবাড লৈছোঁ আৰু য়েল্ল' কালাৰ দি মই চাৰিওফালে সৰু সৰু ডট দিছোঁ এই ডটটো মই অলপ মাণ্ডালা আৰ্ট টাইপ কৰিব খুজিছোঁ কিন্তু এয়া পিয়'ৰ মাণ্ডালা আৰ্ট নহয় এতিয়া মই আকৌ পেঞ্চিলৰ সহায়েৰে তাৰ চাৰিওফালে সৰু সৰু ডট দি যাম এয়া মই আপোনালোকক ক্লোজ আপত দেখাইছোঁ এয়া এনেকৈ মই ডাঙৰ ডটৰ ছাইডত মই সৰু সৰু ডটছ দি যাম এয়া মই এনেকৈ ভৰ্তি কৰি দিছোঁ আৰু তেনেধৰণে মই বাকী এই হেতাখন ভৰ্তি কৰি দিম একেবাৰে ইজি আৰু
খুব সোনকালে হয় আপোনালোকে ট্রাই করবসন তেনেকৈ এয়া মোৰ এখন হেতা হৈ গল এতিয়া মই হুকাবলৈ দিছো আৰু নেক্সট হেতাত গৈছো এখন হেতা যিহেতু মই সিম্পলকে ৰাখিম কাৰণ কি ইখন হেতা মই অলপ ভৰ্তিকৈ আকিলু হেবাবে মই এয়া সিম্পলকে ৰাখিম এয়া মই এতিয়া ফ্ল্যাট ব্রাশ লৈছো আৰু তাৰ সাইডে সাইডে মই সিম্পল লাইন ড্র কৰিম এটা জিগজ্যাগ লাইন ড্র কৰিব খুজিছো আপোনালোকে বেছি সিম্পলকেও ৰাখিব পাৰে সো এয়া মোৰ লাহেকৈ ৰেডি হৈ গ'ল এয়া মই এতিয়া হুকাবলৈ দিম এয়া হৈছে হুকুৱা পাছৰ লুকটো দেখিছেনে একেবাৰে এটা ডিফৰেন্ট লুক আহি গ'ল আপোনালোকেও ট্ৰাই কৰিব পাৰে পুৰণা হেতাবোৰ ৰিউজ কৰি কেনেধৰণে ডি আই ৱাই কৰিব পাৰে আৰু এই বস্তুটো আপোনালোকে ডেকৰেটিভ আইটেমছ হিচাপেও কিচেনত ৰাখিব পাৰে তেনেকৈ আপোনাৰ কিচেনটো এটা ডিফৰেন্ট লুক দিব পাৰে ভিডিওটো চাই কেনে পালে মোক কমেন্ট সেকশনত জনাব আৰু এই ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলক সাবস্ক্রাইব কৰিবলৈ নেপাহৰিব টিল দেন টেক কেয়াৰ এণ্ড থেংকছ ফৰ ৱাচিং